নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি নতুন এটা ভেকেঞ্চি লৈ আহিছোঁ, যাৰ বাবে আপোনালোকক নতুন এডভাৰ্টাইজমেণ্টৰ বিষয়ে ক'বলৈ ওলাইছোঁ। ইয়াত আপোনালোকে দেখা পাইছে 30,141 ভেকেঞ্চি বৰ্তমান খালী হৈছে বুলি কৈছে। ইয়াত আপোনালোকে এপ্লাই কৰিবলৈ আপোনালোকক কি কি প্ৰয়োজন হ'ব, আপোনালোকৰ এজ লিমিট কিমান, পে' স্কেল কিমান হ'ব, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান, সকলোবোৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাওক, তেতিয়াহে আপোনালোকে গম পাব যে কেনেধৰণে এপ্লাই কৰিব লাগিব আৰু কি কি আপোনালোকৰ প্ৰয়োজন হ'ব। আপোনালোকে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই, অতি সোনকালে ছাবস্ক্রাইব কৰক, চাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰক, যাতে সকলোবোৰ জবৰ ৰিলেটেড নটিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকিব পাৰে। ইয়াত আপোনালোকে দেখা পাইছে নং অফ দ্য পোষ্ট দিয়া আছে 30,141 পোষ্ট। নেম অফ দ্য ভেকেঞ্চি গ্ৰামীণ ডাক সেৱক দিয়া আছে। পোষ্টেল চাৰ্কল ৱাইজ ভেকেঞ্চি আপোনালোকৰ ক'ত ভেকেঞ্চি হ'ব এইটো কৈছে। আসামত কিমান আছে দেখা পাইছে, অসমত 855 ভেকেঞ্চি আছে বুলি কৈছে। তাৰপিছত ইয়াত পে' আপোনালোকৰ কিমানকৈ দৰমহা দিয়া হ'ব সেইটো বিষয়েও কোৱা হৈছে। আপোনালোকে দেখা পাইছে বি পি এমৰ ব্যক্তিসকলক 12,000-29,380 দিয়া হ'ব। এ বি পি এম অৰ্থাৎ ডাক সেৱকসকলক 10,000-24,470 আপোনালোকৰ যিটো চেলাৰী হ'ব সেই চেলাৰিটো দিয়া হ'ব বুলি কৈছে। ইলিজিবিলিটি ক্ৰাইটেৰিয়া, আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াটোৰ কথা কৈছে। দেখা পাইছে এজ মিনিমাম আপোনালোকৰ 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 40 বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। কিন্তু এজ ইলেকশ্যনত দিয়া আছে, ইয়াত দেখা পাইছে এছ চি এছ টিৰ 5 বছৰ, অ' বি চি 3 বছৰ, পি ডব্লিউ ডি 10 বছৰ, পি ডব্লিউ ডি অ' বি চি কেণ্ডিডেট যদি হয় 13 বছৰ, পি ডব্লিউ ডি এছ চি এছ টিৰ কেণ্ডিডেট হ'লে 15 বছৰলৈকে আপোনালোকৰ এজ ইলেকশ্যন থাকিব। এডুকেশ্যন কোৱালিফিকেশ্যনটোত আপোনালোকে ইয়াত কৈছে ধুনীয়াকৈ দেখা পাইছে 10th standard যদি আপোনালোকে 10 পাছ কৰিছে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। লগতে মেথছ আৰু ইংলিছ আপোনালোকৰ 10th যদি আছিলে তেনেহ'লে ইয়াত এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যনত আপোনালোকে দেখা পাইছে কম্পিউটাৰ নলেজ আপোনালোকৰ থাকিব লাগিব, চাইকেলিঙৰ নলেজ থাকিব লাগিব আৰু আপোনালোকৰ ব্যৱহাৰ ভাল হ'ব লাগিব। তাৰপিছত এপ্লিকেশ্যন ফিজৰ কথা ইয়াত কৈছে দেখা পাইছে জেনেৰেল অ' বি চিৰ বাবে 100 টকা, এছ চি এছ টিৰ বাবে কোনো ধৰণৰ পইচা নাই আৰু ওমেনছৰ বাবে কোনো পইচা দিব নালাগে। পে'মেণ্ট যিটো মুড হয় সেই পে'মেণ্ট মুডটো অনলাইন হ'ব বুলি কৈছে। ইয়াত আপোনালোকে এপ্লাই কৰিবৰ বাবে আপোনালোকৰ যিবোৰ ইম্পৰ্টেণ্ট লিংক আছে সকলোবোৰ লিংক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত পাব। লগতে আপোনালোকে লাষ্ট ডেটটো চাই যাওক, ইয়াত 23 আগষ্ট লাষ্ট ডেট হয়, তাৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব। কিবা যদি অসুবিধা হয় কমেণ্টত সুধিব পাৰে, কিবা কুৱেশ্যন থাকিলে কমেণ্টত সুধি ল'ব। আৰু এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই বা ভিডিঅ'টো শ্বেয়াৰ কৰা নাই আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰক। ধন্যবাদ।